আজি আমি বৰনামঘৰ যাব লাগিছো। পিঠাখোৱাত আছে। আজি আমাৰ পাপাৰ বাৰ্থডে। পাপাক ভগৱানে ভালে কুশলে ৰাখিলে হ'ল। গাড়ীত বহিম। এয়া মাহী মা বাৰুতে দৰ্জা মাৰি আছে। এয়া আমি এতিয়া গাড়ীত বহিম। এইটো আমাৰ আয়ুষ বেটা আহি পাই গল। এয়া মাহী, এয়া মা আহি আছে। ভিতৰটো আহি চাকি জ্বলাই ধুনীয়া। এয়া মা এইটো পাকঘৰ। এয়া চাহ বনাই খিচিৰি বনাই আছে। পাকঘৰ হ'ল বনোৱা। এয়া খিচিৰি খাই ইয়াত বহি আমিও খাম বাৰু। এইফালে আপোনালোকক দেখাম বোলক। চব পাকঘৰ পালে আহে। এয়া এইখিনি আমি আহিছিলোঁ, ভৰি দিছিলোঁ ইয়াত তাত। প্ৰসাদ হেৰি কৰি আছে। আমি এতিয়া যাওঁ আৰু দেখাম। নামঘৰৰ ভিতৰত Oh,
প্ৰাৰ্থনা কৰি আছে সেৱা কৰি আছো আমি এতিয়া প্ৰসাদ দিলে প্ৰসাদ খাইছে চবি শৰাইও দিলে চব মানুহ প্ৰসাদ খাই ব্যস্ত আমাক খিচিৰি আছে ইয়াত চব মানুহ বহিলে আমি খিচিৰি খাই আছো আয়ুষ খিচিৰি আয়ুষ আয়ুষ খিচিৰি খাব লাগে বুলি তুমি কিয় আজি আছা খিচিৰি খোৱা খিচিৰি খোৱা খিচিৰি জ্বলা নেকি খিচিৰি জ্বলা নে আহা অকণমান খুৱাই দিওঁ এয়া অকণমান চোৱা অকণমান চাই আছো অকণমান খুৱাই দিওঁ অকণমান গণেশ বাবা বলক বলক আমি বহুত কিবা কিবি দেখাম এয়া দবা কোবাই যায় চাওক এয়া চব মানুহ যাব আৰু ঘৰত কিছু খোৱা হ'ল আমাৰ মা সেৱা কৰিবলৈ ৰখি আছে বেলেগে কৰি আছে সেৱা আমিও এতিয়া কৰিম চবেই হেৰি কৰি আছে সেৱা কৰি আছে দেখিছে সেয়া চাওক চবে সেৱা কৰি আছে সেয়া ভাইটি পলাই পলাই গৈ আছে দেখিছে সেয়া মানুহ সেয়া দেখিছে আমি তাতো যাম ৰ'ব দেই এইটোতো যাম আমি ৰ'ব এয়া মণিকূটত সোমাই যোৱা গেটখন সোমাই যোৱা গেটখন বৰনাম ঘৰ লিখা আছে এয়া মাহঁত এতিয়া আমি ঘৰলৈ যাওঁগৈ এইখন বৰনামঘৰ সোমাই যোৱা গেটখন দেই এতিয়া ভালকে ভিডিঅ' কৰিব পৰা নাছিলো বাৰু এতিয়া ঘৰলৈ যাব সময়তহে অকমান ভালকে কৰিছো আৰু যা সোমাই যোৱা গেটখন বৰনাম মিছ কলে নাই দিম